যোৰহাট চহৰৰ এটি প্ৰতিষ্ঠিত গৃহনিৰ্মাণ প্ৰতিষ্ঠান ভৱলক্ষ্মী কনষ্ট্ৰাকচন প্ৰাইভেট লিমিটেডে প্ৰিয় গ্ৰাহকসকললৈ আগবঢ়াইছে এটি সোণালী সুযোগ। প্ৰিয় গ্ৰাহকসকলে সপোনৰ এটি 2BHK অথবা 3BHK ফ্লেট ক্ৰয় কৰি উপহাৰস্বৰূপে লাভ কৰিব পাৰিব মটৰচাইকেল আৰু চাৰিচকীয়া এখন বাহন। গতিকে খৰদৰ কৰক, এই সোণালী সুযোগটি অন্ত পৰিব 10 এপ্ৰিল 2021 চনত। আমাৰ ফোন নম্বৰ 9706423135 অৰ 9435095481। নমস্কাৰ, নিউজ নাৰায়ণ বাতৰিলৈ স্বাগতম জনাই ষ্টুডিঅ'ত মই অনুপম বৰা। চাওঁ আহক কি আছে আজি আমাৰ সংবাদত। বাপতি সাহোন বিহুটি আদৰিবলৈ বেছিদিন নাই। সবাই বন্ধা পূজা মন্দিৰৰ সহযোগত সংস্কৃত নৃত্য বিদ্যালয়ৰ সৌন্দৰ্যত আয়োজন কৰা হৈছে এক বিহু কৰ্মশালা। নিউজ নাওৰ এক ৰিপৰ্ট। সবাই বন্ধা পূজা মন্দিৰৰ সহযোগত সংস্কৃতি নৃত্য বিদ্যালয়ৰ সৌন্দৰ্যত আন্তঃৰাষ্ট্ৰীয় খ্যাতিসম্পন্ন বৰ বিহুৱতী নীলাশ্ৰী লাহন, ঢোলবাদক ভৈৰৱজ্যোতি দত্তৰ তত্ত্বাৱধানত চলি আছে বিহু নাচৰ প্ৰশিক্ষণ ও কৰ্মশালা। উপভোগ কৰোঁচোন আহক খন্তে এই অকৰাখনি। সংস্কৃতি নৃত্য বিদ্যালয় আৰু সবাই বন্ধা পূজা মন্দিৰৰ সহযোগত যোৱা 1 এপ্ৰিলৰ পৰা আমাৰ বিহু নাচৰ কৰ্ম বিহু নাচ আৰু ঢোল বাদনৰ কৰ্মশালা এটা আৰম্ভ কৰিছোঁ। অহা 10 এপ্ৰিলৰ তাৰিখত আমাৰ সমাপ্ত হ'ব। কেইদিনীয়া কৰিছিলে? আমি 10 দিনীয়া এটা আখৰা, আচলতে বিহুৰ আখৰা, বিহু নাচৰ আখৰা এটা কৰিছোঁ আৰু এইটোত আমাৰ পূজা মন্দিৰৰ সহযোগত, সবাই বন্ধা পূজা মন্দিৰৰ সহযোগত আমাৰ হৈছে কামটো। আৰু এইটোৰ দ্বাৰা এইবছৰ আমাৰ দ্বিতীয় বৰ্ষ, যোৱা 18 চনত আমি কৰিছিলোঁ আৰু এইবাৰ দ্বিতীয় বৰ্ষ। আমি যথেষ্ট সফল এইকাৰণে কৈছোঁ যে আমাৰ যিখিনি প্ৰশিক্ষাৰ্থী আহিছে প্ৰায় 100 ওপৰত আমাৰ আহিছে, আমি নথৈ আনন্দিত হৈছোঁ। হ্যাঁ, আৰু মই অভিভাৱকসকলক মই ধন্যবাদ জনাইছোঁ যে কোভিডৰ দিনতো যে এনেকৈ ল'ৰা ছোৱালীক পঠাই দিছে আমাৰ শিকিবৰ কাৰণে, বিহু, অসমীয়া যিটো পৰম্পৰা বিহু, বিহুক মানে আদৰি ল'বৰ কাৰণে। সেইকাৰণে মই সকলোকে ধন্যবাদ জনাইছোঁ। মই ভাবিছোঁ অহা 10 তাৰিখে আমি সফলভাৱে সমাপ্তি ঘটাব পাৰিম আৰু আমি যি 10 তাৰিখে আমি সমাপ্তি সামৰণি অনুষ্ঠান, আমি যোৰহাটৰ বিশিষ্ট ব্যক্তিসকলক নিমন্ত্ৰণ জনাইছোঁ আৰু আমাৰ সেই নিমন্ত্ৰণ ৰক্ষা কৰিছে, আহিম বুলি কৈছে। আৰু মই ভাবিছোঁ অহা 10 তাৰিখে আবেলি 5টা বজাৰ পৰা অনুষ্ঠানটো আৰম্ভ হ'ব আৰু তাতে আমাৰ বিশিষ্ট ব্যক্তিসকলক সম্বৰ্ধনা জনোৱা হ'ব। সেয়া, আৰু লগতে প্ৰমাণ পত্ৰ আমি ছাত্ৰ ছাত্ৰীসকলক দিয়াৰ ব্যৱস্থা কৰিছোঁ। বিহুৰে প্ৰশিক্ষণটো দিবলৈ আহিছে আমাৰ সকলোৰে পৰিচিত নীলাশ্ৰী লাহন। এইবাৰ সংগীত নাটক একাডেমীৰ তৰফৰ পৰা তেখেতক শ্ৰেষ্ঠ প্ৰশিক্ষক হিচাপে সম্বৰ্ধনা জ্ঞাপন কৰিছে কলাক্ষেত্ৰ বাকৰিত। ইতিমধ্যে সেইখন কৰ্মশালা শেষ কৰি আমাৰ এই কৰ্মশালাত তেখেতে প্ৰশিক্ষণ দিছে আৰু ঢোল বাদনৰ ক্ষেত্ৰত মুখ্য প্ৰশিক্ষক হিচাপে আছে যোৰহাটৰে ডেকা, আমাৰ সকলোৰে পৰিচিত ভৈৰৱজ্যোতি দত্ত তেখেত আৰু লগতে তেওঁৰ সংগীবৃন্দ। এয়া আমাৰ কৰ্মশালাৰ প্ৰশিক্ষকসকল আছে আৰু লগতে সেইদিনাখন অনুষ্ঠানত আৰু আমি ৰাখিছোঁ কাৰ্যসূচী কিছুমান, সেয়ে আমি 10 তাৰিখলৈ আমি সেয়া ৰাখিছোঁ। মই গুৱাহাটীৰ পৰা আহিছোঁ। অলপতে মই কলাক্ষেত্ৰত প্ৰশিক্ষণ দি আছিলোঁ বিহু কৰ্মশালাৰ, তাৰপিছতে যোৰহাটত এইবাৰ অৱশ্যে বিহু কৰ্মশালাৰ মই প্ৰথম আহিছোঁ, কিন্তু খুব সুন্দৰ সঁহাৰি, খুবেই ভাল পাইছোঁ। উদ্যোক্তাসকলে যিখিনি প্ৰয়োজনীয়, যিখিনি আৱশ্যকীয়, তেওঁলোকে গোটেইখিনি সঁহাৰি জনাইছে, মোৰ খুব ভাল লাগিছে। মাইনাৰ সহযোগত ৰূপল দত্ত, ৰিপৰ্ট নিউজ নাও 24x7।